এটা নতুন ভিডিও আপনার স্বাগতম জানালো। আ ভিডিও ইমান সরাসর মই দিব পৰা নাই, তথাপিতো যিখিনি দি আছো দুই তিনিদিনের মূরে মানে আপনার দিয়ে থাকিম ভাল ভাল টপিক লগিনে। এখানে আমার নতুন কেম্বেল হাঁহখিনি অল্প ডাঙর হয়েছে, আপনার চাব পড়ে 20 দিন হয়ে গেছে। সো এনেকা হলে আপনি গম পাব, মানে আপনার বহুতে সুধি থাকে কিমানখিনি হলে আমি পানি এৰি দিব পাৰিম হাঁহ। আপনি দেখিছে মোর হাঁহখিনি এনেকুৱা যদি আপনার হয়েছে হাঁহখিনি, তাহলে আপনি নিশ্চিন্ত মনে আপনি পানি এৰি দিব পৰা হৈছে, কোনো ধরনের মানে মরা হেৰি নহয়, ঠিক আছে। কারণ ইহঁতর পাখি অলপ অলপ আহি যাব লাগে, মানে পানি এরার আগে আগে আপনি অলপ অলপ পাখি যদি ইহঁতর গাত আহি গৈছে তেতিয়াহলে বেশি ভাল, তাৰমানে কোনো ধরনের মানে মরা মানে ঠান্ডা খোৱা বা এইবিলাক মানে হেৰি নহয়। তাতে পানিতে কিছু মানে সরুতে এৰি দিয়ে কি হয় আপনার পানিতে ডুবি কিনে বা সেনেকে মানে সরু মানে হেৰি গাটো ভাজ লাগি কিনে পানিত মৰি থাকে, সো এই ঠান্ডা হওয়ার কারণে হয় এই। গতিকে অলপমান নোম আহিব দিয়ক, অলপ পাখি আহিব দিয়ক, অলপমান আহিলে আপনার জাস্ট ভিডিওত দেখার নিচিনা আপনি এৰি দিব পাৰে পানিত, কোনো ধরনের প্রবলেম নাহে। আর আপনারা গমে পায় আমি আর্টিফিশিয়ালকে বহু হাঁহখিনি প্রত্যেক দেখা পিছিয়ে আমি ট্যাঙ্কিতে থাকে, ট্যাঙ্কিতে অলপ ডাঙর করব লাগবে যেহেতু হাঁহ অলপ বাড়ি গল, সেইকাৰণে মই ভাবিছোঁ অলপ মানে বাঢ়াই দিম। আৰু এইখিনি হাঁহ মই দেখুৱাৰ মেইন কাৰণ হৈছে আপোনাৰ ধৰক কণীৰ কাৰণে পোহা গৈছে মেইনলি, কাৰণ আমি কণী বহুত কণী কিনিব লাগে আৰু ওচৰৰ সৰু সুৰা ফাৰ্মাৰ আছে সিহঁতকো মানে কণী দিব লাগে আমি। আৰু এইখিনি চাওক আমাৰ হাঁহে কণী পৰা ষ্টাৰ্ট কৰিছে, কণী পৰা ষ্টাৰ্ট কৰা আজি 3-4 দিন হ'ল। মই বুলি এটা আপডেট দি কিনে আপোনালোকক জনাই দিওঁ, প্ৰথম 2 দিন মানে 2টাকৈ পাৰিছে, তাৰপিছত 3-4টা এনেকৈ আহি আছে জাষ্ট আমাৰ ভিডিঅ' বনোৱালৈকে। সো আমার হাঁহে কণী পাইছে 4 মাহ 13 দিনত, ঠিক আছে। অরিজিনাল যে ব্রিড হয় হাঁহি কেম্বেলর মই আগতেও কৈছোঁ 4.5 মাহ বা 4 মাহ 20 দিন এইখিনি ভিতর আপনার কণী পাৰিব। যদি আপনার সেইখিনি ভিতর কণী পাৰা নাই তেতিয়াহলে নিশ্চয় মই এটা কব পাৰোঁ, আপনার হয়তো ক্যালসিয়াম মিনারেল মিক্সার আর যেটা আপনার দানা আছে লেয়ার দানা, তো সেইটো আপনার হাঁহখিনিত ভালকে পোৱা নাই, সেইখিনি আপনি খোৱাব পৰা নাই, সেইখিনি খোৱালেহে আপনার হাতুই কণী পাৰিব। আৰু যদি আপনি বহুত খোলা হেৰিত ৰাখি দিছে, বিল এটাত ৰাখি দিছে বা ডাঙৰ ডাঙৰ পথাৰ হেৰিয়াত ৰাখি দিয়ে কিছুমানে হাঁহ, তেতিয়া অৱশ্যে এই দানাটো আৰু কেলছিয়ামখিনিৰ লগত সিমান এটা প্ৰব্লেম নাহে, কাৰণ সিহঁতে প্ৰাকৃতিকভাৱে পাই যায়। কিন্তু যিহঁতে পুখুৰীত পোহে সেইটো সিহঁতৰ কাৰণে মানে লাগে, সেইখিনি বস্তু চাব লগা হয়, ঠিক আছে। এইখিনি আমাৰ টাৰ্কিখিনি হয়, মই আপোনাৰ লগতে আপডেট দিছোঁ টাৰ্কিও আৰু কণী পৰা মানে ষ্টাৰ্ট কৰিব, যিহেতু এইটোৰ মিটিংছটো ষ্টাৰ্ট হৈছে সিহঁতো কণী পৰা আৰম্ভ কৰিব। জাষ্ট আপোনালোকক বুলি দেখাই দিওঁ একবাৰ। আৰু টাৰ্কি চৰাই পুহিলে আপুনি কি কৰিব লাগে, এই বহুত চৰাই পুহিলে এৰি দিব নালাগে, ঠিক আছে। অলপ সময় বন্দীত মানে ৰাখিব লাগে, আপুনি যদি এৰি দিব খুজিছে সিহঁতক মানে পিছবেলাটোত এৰি দিব লাগে। পিছবেলা দিলে তাৰমানে সিহঁতে বহুত দূৰলৈকে নাযায়, কিন্তু আপুনি গোটেই দিনটো যদি এৰি দিছে কাৰণে এজন মানুহ লাগি থাকিব লাগিব, কাৰণ সিহঁতে বহুত দূৰ গুচি যায়। সেইটো মই পোহাৰ পৰা নিজে লক্ষ্য কৰিছোঁ। সিহঁতক আমি কি কৰোঁ, ৰাতিপুৱা বান্ধি থৈ দিওঁ, দি কিনে 2টামানত বা 3টামানত আপোনাৰ এৰি দিয়া যায়, আৰু অলপ চোৱা চিতা কৰা যায় যাতে ককো উৰি নাযায়, ঠিক আছে। মানে পোহোৱাটোতো খাবই, কিন্তু কি হয় যেতিয়া ক'ৰবাত বাৰীত মানে গুচি যায় সিহঁতে, মেইনলি আপোনাৰ সিহঁতৰ খাদ্যটো হ'ল ঘাঁহ। সিহঁতক আপুনি যদি ৰাখিব খুজিছে নহয় সিহঁতক দানাটো আপোনাৰ খুব কম মানে খৰচত ৰাখিব পাৰি, সিহঁতক যদি ভালকৈ আপুনি বাহিৰত এৰি দিব পাৰিছে ন, সিহঁতে অনলি ঘাঁহ খাব। আপুনি দেখাৰ দৰে চাওক, মই ভিডিঅ'ত আপোনাক দেখাই দি আছোঁ, সিহঁতে অনলি ঘাঁহ খায়। আৰু সিহঁতৰ এটা কি হয়, এইটো মই ভিডিঅ'টো মই বনোৱাৰ কাৰণটো হ'ল সিহঁতৰ চাহিদাটো লাহে লাহে বৃদ্ধি পাইছে, ঠিক আছে। আমাৰ অসমত লাহে লাহে মাংসটোৰ চাহিদাও বৃদ্ধি পাইছে আৰু মাংসটোৰ সোৱাদটোও বেছি আছে। পাৰ পিচ আপোনাৰ 3,500 টকাৰ পৰা পৰ্যন্ত বিক্ৰী হয়, তাৰমানে টাৰ্কি পইচাটো চৰাইটো এটা 10 কেজি 8 কেজি এনেকুৱা হয় ওজন। তো এটা ভাল টাৰ্কি চৰাই যদি আপুনি ভালকৈ খুৱাব পাৰিছে বা ভালকৈ সি মানে মানে যিখিনি প্ৰটিন পাব লগা আছে সেইখিনি ভালকৈ পাইছে, সিহঁতৰ ওজনটো এইখিনিমান হৈ যায়। চ' মই সেইকাৰণে ভাবোঁ আপোনালোকক এটা কওঁ, যদি আপুনি টাৰ্কি পোৱালি ৰাখিব গৈছে টাৰ্কি পোৱালি ৰাখক, ভাল এটা তাৰমানে আহি আছে এটা বিজনেছৰ হেৰি, টাৰ্কি পোৱালিটো আপুনি লাভ পাব। যেনেকৈ আপুনি মুৰ্গী পোহে টাৰ্কিও পুহিব পাৰে, টাৰ্কি বেছি পুহিব নালাগে, আপুনি 10টা পোহক বা 8টা বা 15টা 100-200লৈকে যাব নালাগে বাৰু, 8টা 10টা আপুনি বেষ্ট। তাৰপিছত আপুনি মাৰ্কেটখন চাই লওক, তাৰপিছত আপুনি ভাবিব বোলে মই কিমান পুহিম কি কথা। গতিকে এইখিনি আপডেট আছিল আজিৰ ভিডিঅ'টো, যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু এটা শ্বেয়াৰ কৰিব।